তেজপুৰৰ বিলাসী বাহনত এটিএম চুৰৰ গেং, 60 বছৰীয়া বৃদ্ধৰ বাহুবল প্ৰদৰ্শন। প্ৰথমে এটিএমত প্ৰৱেশ 3 চুৰৰ, তাৰ পাছত চলে বলে কৌশলেৰে এটিএম হৰলুকি কৰাৰ ব্যৰ্থ চেষ্টা। শুনক ভুক্তভোগীৰ মুখেৰেই কেনেকৈ চলাইছিল এই ব্যৰ্থ চেষ্টা। গৈ পেলাই তাকে পইচাটো উলিয়াইছো মাত্ৰ, আহি পিছ দি পেলাই আহি তোমাৰ সিহঁতে ক'লে কি, খুৰা এইটো আপোনাৰ হেৰি হৈছে নহয়, কাৰেকশ্যনটো কৰি যাওক। এটিএমটো মোৰ হাতত আছে যে পটককে সি মানে কাঢ়ি ল'লে, কৈছে মোৰ এটিএম দিয়া। দিওঁতে দিলে এটিএম, কিন্তু মোৰতো নহয়, মই চালোঁ এই যিহেতু মোৰ এটিএম নহয়। সি তেনেকৈ কওঁতে মানে গাড়ীখনক লৈকে দৌৰ মাৰিছে। গাড়ীখন মানে আগৰ ল'ৰাটো গৈ গাড়ীখন মানে ষ্টাৰ্ট দিছে, গাড়ীখন মানে দৰ্জাটো খুলি মানে সি সোমায় আৰু। তেতিয়াই মই ধৰিলোঁ তাক, ধৰি মেলি একদম টানি লৈ আহিছোঁ ইয়াক। গাৰ জোৰ যিমান আছে মানে তাক ধৰি টানি লৈ আহি, মানুহ কিন্তু বেলেগে মানুহ কোনো ধৰা নাই, মই ধৰি আছোঁ তাক। দুইজন নাছিলে লগত, সেই লগৰটো আহি পেলাই মানে গাড়ী ষ্টাৰ্ট কৰিছে, ই মানে এটিএমটো লৈ পলাব আৰু, ঠিক তেনেকৈ ধৰিলোঁ মই। আৰু তাৰ পাছত কেনেকৈ ৰখালে 3 এটিএম চোৰক, সেয়াও ব্যক্ত কৰিলে 60 বছৰীয়া বৃদ্ধই। শাৰীৰিকভাৱে দুৰ্বল, খং উঠিলে পাওঁ এক ঐশ্বৰিক শক্তি। আৰু মানে মোৰ এটা হেৰি আছে কি, মোৰ যেতিয়া খং উঠিব কিবা হ'ব মানে ঐশ্বৰিক শক্তি এটা আহি যায়। মোৰ মানে এনেই বল নাই, এনেই মানে দুৰ্বল মই, মানে একদম ঐশ্বৰিক শক্তি এটা আহি যায়। আৰু ঠিক সঞ্জয় দিলে, তাৰপিছত লগে লগে থানাত খবৰ দিলে কোনোবা এজনে, লগত দিওঁতে মানে থানাৰ মানুহে বোলে ধৰিছে, মই তদুপৰি ধৰি আছোঁ, কিন্তু আপোনালোক আপুনি এৰি দিয়ক, আপুনি এৰি দিয়ক, আমি ধৰি। প্ৰত্যক্ষদৰ্শীৰ সহায়ত লোকজনে চোৰক লৈ উপস্থিত হয় সমীপৰ মহাভৈৰৱ আৰক্ষী চকীত। পৰৱৰ্তী পৰ্যায়ত ধৃত চোৰটোক এৰি পলায়ন কৰা AS01RC 7200 নম্বৰৰ বাহনখনৰ চালকসহ আন এটা চোৰক কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰক্ষী। আৰক্ষীয়ে চোৰৰ গেংটোৰ কবলৰ পৰা 13খন বিভিন্ন বেংকৰ ATM কাৰ্ড উদ্ধাৰ কৰিছে। আটক গেংটোৰ বাহন চালক জেহেৰুল ইছলাম আৰু আন 2 চোৰ ক্ৰমে লুৎফুৰ ৰহমান, শাহিল আহমেদ। আৰক্ষীৰ ভাষ্য অনুসৰি তিনিওটাৰে ঘৰ বৰপেটাত। মহাভৈৰৱ আৰক্ষীয়ে অধিক তথ্যৰ বাবে আটকাধীন 3 ATM চোৰক চলাইছে মাৰাথন জেৰা। তেজপুৰৰ পৰা হেমন্ত নাথৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।